টাইমেটলৈ স্বাগতম জনাইছো মই হিমাক্ষী। যোৰহাটত স্মাৰ্ট আৰক্ষীৰ বৰ্বৰতাৰ অভিযোগ উত্থাপন কৰিছে একাংশ লোকে। এগৰাকী যুৱকক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে পশুধন চুৰিৰ অভিযোগত। এই অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী যুৱকজনে আৰু উঠাই নিলে, থানালৈ উঠাই নিয়াৰ পিছতে এই প্ৰহাৰ কৰিছে বুলি অভিযোগ উত্থাপন কৰিছে। এই মুহূৰ্তত লৈ আছো সবিশেষ তথ্য। আৰক্ষীৰ বিৰুদ্ধে এবাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে যোৰহাট স্মাৰ্ট আৰক্ষীৰ বৰ্বৰতাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগীয়ে। এই মুহূৰ্তত জনাই আছো পশুধন চুৰিৰ অভিযোগতে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে নিৰীহ লোকক। আৰু যোৰহাটৰ উপকণ্ঠ এলেংমৰাৰ গৌতম লিখক নামৰ যুৱকজনক অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে আৰক্ষীৰ বিৰুদ্ধে। আৰু চুৰিৰ গোচৰ সন্দেহত মঙলবাৰে আৰক্ষীয়ে উঠাই লৈ গৈছিল ঘৰৰ পৰা যুৱকজনক। মুহূৰ্তত জনাই আছো আৰক্ষীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে যোৰহাটৰ আই এছ বি টি আৰক্ষী চকীৰ কেইজনমান আৰক্ষী আহি কাৰ্যালয়ৰ পৰা লৈ গৈছিল যুৱকজনক। আৰু উপজুপৰি শাৰীৰিক নিৰ্যাতন চলোৱাৰ পিছত বুধবাৰে ঘৰলৈ যাবলৈ দিয়ে গৌতম লিখক নামৰ যুৱকজনক। যোৰহাটৰ পুলিচবোৰৰ আই এছ বি টিত আৰক্ষীৰ বিৰুদ্ধে উত্থাপিত হৈছে এই গোচৰ। তদন্তৰ নামত নিৰীহ লোকজনক অভিযুক্ত সজাই যি অত্যাচাৰ চলালে সেই অত্যাচাৰক লৈ সৰব হৈ পৰিছে পৰিয়ালবৰ্গ। ন্যায় বিচাৰিছে আৰক্ষী সঞ্চালক প্ৰধানৰ পৰা। এই মুহূৰ্তত জনাইছোঁ আৰক্ষীৰ বিৰুদ্ধে এবাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে যোৰহাট আৰক্ষীৰ বিৰুদ্ধে। এই অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী এটা পৰিয়ালে। স্মাৰ্ট আৰক্ষীৰ বৰ্বৰতাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালটোৱে। আৰু পশুধন চুৰিৰ অভিযোগতে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে এজন নিৰীহ লোকক। এই অভিযোগ কৰিছে ভুক্তভোগীয়ে। আৰু বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় যে বহু লোকে একাংশ আৰক্ষীৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰে বিভিন্ন সময়ত, কিন্তু পুনৰবাৰ যোৰহাটত তেনে ঘটনা ঘটিছে। যোৰহাটত এবাৰ গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে এজন নিৰীহ যুৱকক। পশুধন চুৰিৰ অভিযোগতে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী পৰিয়ালটোৱে। এতিয়া পৰিয়ালটোৱে ন্যায় বিচাৰিছে যিহেতু চুৰিৰ সন্দৰ্ভত, চুৰিৰ অভিযোগত যুৱকজনক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছিল। এই মুহূৰ্তত জনাইছোঁ যোৰহাট পুলিচৰ আই এছ বি টি আৰক্ষীৰ বিৰুদ্ধে এবাৰ উত্থাপিত হৈছে এই গোচৰ। এই মুহূৰ্তত জনাইছোঁ যে যোৰহাট স্মাৰ্ট আৰক্ষী বৰ্বৰতাৰ অভিযোগ উত্থাপন কৰা হৈছে আৰু পশুধন চুৰিৰ অভিযোগতে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে এজন নিৰীহ লোকক। গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে আৰু যোৰহাটৰ উপকণ্ঠ এলেংমৰাত গৌতম লিখক নামৰ যুৱকজনক অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে চুৰিৰ গোচৰত। চুৰিৰ গোচৰতেই সন্দেহজনকভাৱে মঙলবাৰে আৰক্ষীয়ে উঠাই লৈ গৈছিল যুৱকজনক লৈ গৈছিল। আৰু যোৰহাটৰ আই এছ বি টি আৰক্ষী চকীৰ কেইজনমান আৰক্ষী আহি কাৰ্যালয়ৰ পৰা লৈ গৈছিল যুৱকজনক কাৰ্যালয়ৰ পৰা লৈ গৈছিল চুৰিৰ গোচৰত, চুৰিৰ অভিযোগত তেওঁক লৈ গৈছিল। আৰু তাৰপিছতেই যুৱকজনক উপজুপৰি শাৰীৰিক নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী পৰিয়ালটোৱে। আৰু তাৰপিছতে শাৰীৰিক নিৰ্যাতন কৰাৰ পিছতে বুধবাৰে ঘৰলৈ যুৱকজনক যাবলৈ দিয়ে বুলি জনাইছে তেওঁলোকে। গৌতম লিখক নামৰ যুৱকজনৰ লগত এই ঘটনা সংঘটিত হৈছে আৰু যোৰহাটৰ আই এছ বি টি আৰক্ষীৰ বিৰুদ্ধে উত্থাপিত হৈছে ভয়ংকৰ গোচৰ। যোৰহাট আই এছ বি টি আৰক্ষীৰ বিৰুদ্ধে এই গোচৰ ভয়ংকৰ অভিযোগ উত্থাপন কৰা হৈছে। তদন্তৰ নামত নিৰীহ লোকক অভিযুক্ত সজাই অত্যাচাৰ চলোৱাৰ বিৰুদ্ধে এতিয়া সৰব হৈ পৰিছে পৰিয়াল, সৰব হৈ পৰিছে। কিন্তু তেওঁলোকে কৈছে যে, বাৰে বাৰে দাবী কৰিছে যে নিৰীহ তেওঁ কোনো ভুল কৰা নাই, তেওঁ কোনো চুৰি কৰা নাই। চুৰিকাণ্ডৰ অভিযোগত তেওঁক যি অত্যাচাৰ কৰিলে সেই অত্যাচাৰক লৈ এতিয়া সৰব হৈ পৰিছে পৰিয়ালবৰ্গ। যিহেতু আৰক্ষীয়ে বিনা কাৰণতে তেওঁক প্ৰহাৰ কৰিছে বুলি অভিযোগ কৰিছে পৰিয়ালে, অভিযোগ কৰিছে যিহেতু তদন্ত নকৰাকৈ তেওঁক বিনা কাৰণতে এনেদৰে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে বুলি ভুক্তভোগীয়ে মন্তব্য জনাইছে। তেওঁ মন্তব্য দিছে আৰু ন্যায় বিচাৰি এতিয়া আৰক্ষী সঞ্চালক প্ৰধানৰ পৰা তেওঁলোকে সহায় বিচাৰিছে, ন্যায় বিচাৰিছে। এই মুহূৰ্তত জনাইছোঁ যিহেতু অতি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে বুলি তেওঁ মন্তব্য কৰিছে, বিনা কাৰণতে তেওঁক প্ৰহাৰ কৰিছে, কোনো তদন্ত নোহোৱাকৈ তেওঁক অতি নিঃশংসভাৱে প্ৰহাৰ কৰিছে বা অত্যাচাৰ চলাইছে বুলি অভিযোগ কৰিছে ভুক্তভোগী পৰিয়ালটোৱে। আৰু যোৰহাটত সংঘটিত হৈছে এই ঘটনা। যোৰহাটৰ একাংশ স্মাৰ্ট আৰক্ষী বৰ্বৰতাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী পৰিয়ালটোৱে। এতিয়া ন্যায় বিচাৰিছে পৰিয়ালটোৱে যিহেতু অতি ভয়ংকৰভাৱে তেওঁক প্ৰহাৰ কৰিছে, গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে। তেওঁ মন্তব্য কৰিছে যে তেওঁ কোনো ভুল কৰা নাছিল বা তেওঁৰ কোনো তদন্ত নকৰাকৈ, সেই কাৰণৰ পশুধন চুৰিৰ কোনো তদন্ত নকৰাকৈ তেওঁক গুৰুলা গুৰুলকৈ যুৱকজনক প্ৰহাৰ কৰিছে বুলি যুৱকজনে মন্তব্য কৰিছে। আৰু ইয়াৰ পিছত এতিয়া সৰব হৈ পৰিছে পৰিয়াল। অভিযুক্ত সজাই যিহেতু অত্যাচাৰ চলোৱা হৈছে, যুৱকজনক অত্যাচাৰ চলাইছে আৰক্ষীয়ে, তাৰপিছত এতিয়া পৰিয়ালবৰ্গই আৰক্ষী সঞ্চালক প্ৰধানৰ পৰা ন্যায় বিচাৰিছে, তেওঁৰ পৰা সমাধান বিচাৰিছে। তেওঁলোকে মন্তব্য যিহেতু পৰিয়ালে কৰিছে যে, অভিযুক্ত পৰিয়ালে কৰিছে যে, ভুক্তভোগীসকলে কৈছে বিনা কাৰণত আৰক্ষীয়ে প্ৰহাৰ কৰিছে, অতি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে যুৱকজনক।
আর এই চুরির গুছৰ সন্দৰ্ভতে যেহেতু প্ৰহাৰ কৰিছিল কিন্তু যুৱকজনে দাবী কৰিছে যে তেওঁ চুৰি কৰা নাই কিন্তু তদন্ত নকৰাকৈ কোনো ধৰণৰ আৰক্ষীয়ে তদন্ত নকৰাকৈ অতি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে যুৱকজনক তাৰ পিছতে এতিয়া ন্যায় বিচাৰিছে পৰিয়ালবৰ্গই ন্যায় বিচাৰিছে আৰক্ষী সঞ্চালক প্ৰধানৰ পৰা এই মুহূৰ্তত মন্তব্য আছে মন্তব্য আগবঢ়াইছে নকৰে মই এটা কথাই উদাহৰণস্বৰূপে তেওঁ ক'বলৈ ওলাইছোঁ কি যে তেওঁ যেতিয়া বেংক কোর্ট কাছাৰী কিবা এটা কাম কৰিবলগীয়া হয় সেই সাধাৰণ কামটো তেওঁ কৰিব নোৱাৰে মই ইয়াৰ পৰা যাওঁ অফিচত তেওঁক ফোন কৰোঁ তললৈ আহা অমুকটো কাম কৰিব লাগে বুলি কৈ স্কুটি লাৰ্ণাৰখনো মই এপ্লাই কৰি দিবগৈ লাগে অফিচৰ মানুহে কয় তই কেলৈ কৰিব ন যিজন পায়েং বুলি আছে তাত চিকিউৰিটি সেইজনে কয় বাইদেউ আপুনি আহিলে কাম কৰিব আহিছে যে কিবা ন তাৰপিছত তেওঁ ইমান ডাঙৰ অকল্পনীয় অবাস্তৱ ঘটনা এটা কৰিব বুলি আমি ভাবিবই নোৱাৰোঁ কেতিয়াও ক'ৰবাত যদি দাগি আছে তেওঁলোকে আমাক দেখাওক যে গৌতম লিখকৰ নামত অমুক বছৰ আগতে ইমান বছৰ আগতে এফ আই আৰ আছে এয়া চাওক তেতিয়া আমি অন্তৰ খুলি চবেই এৰি দিম হাঁহি হাঁহি যে হয় গৌতম লিখক দোষী লৈ যাওক আপোনালোকে শাস্তি দিয়ক তাত প্ৰতিবাদ কৰিবলগীয়া একো নাই কিন্তু একো প্ৰমাণ নোহোৱাকৈ বাইলুং সুকন্যা বাইলুং সেইগৰাকী এগৰাকী মৰেল পুলিচ সাধাৰণ কথাত ক'বলৈ গ'লে মৰেল পুলিচ যাক কয় আৰু তেওঁ যিটো কথা ক'লে যে তিনিটা বজাত সি ঘূৰি ফুৰিছে হেনো দুজন মানুহলৈ তেতিয়া আমি কৈছিলোঁ যে সেইটো প্ৰমাণ চি চি টিভি ফুটেজ আমাক দেখুৱাওক যে যিটো তিনিটা বজাত তেওঁ ঘূৰি ফুৰা বুলি কৈছে তেওঁ আহি চাৰে বাৰটা বজাত শুলে মোৰ লগত শুই আছে ল'ৰাৰ লগত শুই আছে এতিয়া সেই প্ৰমাণটো মই ফটো মাৰি থ'লেহে সফল হয় যে এইটো মোৰ লগত আমাৰ লগত শুই সংঘটিত হৈছে এই ঘটনাৰ স্থান হৈছে যোৰহাট যোৰহাট স্মাৰ্ট আৰক্ষী বৰ্বৰতাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী পৰিয়ালটোৱে অভিযোগ উত্থাপন কৰিছে যে কোনো ধৰণৰ প্ৰমাণ নোহোৱাকৈ যুৱকজনক প্ৰহাৰ কৰিছে অতি ভয়ংকৰভাৱে প্ৰহাৰ কৰিছে আৰক্ষীয়ে প্ৰহাৰ কৰিছে কোনো ধৰণৰ তেওঁৰ ওপৰত প্ৰমাণ নাছিল বা তদন্ত নকৰাকৈ পশুধন চুৰিৰ সন্দৰ্ভত অভিযোগ যিহেতু উত্থাপন কৰা হৈছে যুৱকজনৰ বিৰুদ্ধে আৰু তাৰপিছতে প্ৰহাৰ কৰিছে আৰক্ষীয়ে কিন্তু তাৰ তদন্ত হোৱা নাছিল কোনো ধৰণৰ তদন্ত নকৰাকৈ প্ৰহাৰ কৰিছে যাৰ বাবে এতিয়া সৰব হৈ পৰিছে লোকজনৰ পৰিয়ালবৰ্গ এতিয়া সৰব হৈ পৰিছে ন্যায় বিচাৰিছে আৰক্ষী সঞ্চালক প্ৰধানৰ পৰা তেওঁলোকে ন্যায় বিচাৰিছে যিহেতু যোৰহাটত স্মাৰ্ট আৰক্ষীৰ বৰ্বৰতাৰ অভিযোগ উত্থাপন কৰা হৈছে পশুধন চুৰিৰ অভিযোগতে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে নিৰীহ লোকক প্ৰহাৰ কৰিছে নিৰীহ এজন ব্যক্তিক স্ক্ৰীণত আপুনি যিজন ব্যক্তিক দেখিছে সেই ব্যক্তিজনক অতি নিঃসংগভাৱে প্ৰহাৰ কৰিছে বুলি অভিযোগ উত্থাপন কৰিছে পৰিয়ালবৰ্গই আৰু যোৰহাটৰ উপকণ্ঠ এলেংমৰাৰ গৌতম লিখক নামৰ এই যুৱকজনকে অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে একাংশ পুলিচে অত্যাচাৰ কৰিছে বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে পৰিয়ালবৰ্গই আৰু চুৰিৰ গোচৰত মঙলবাৰে আৰক্ষীয়ে তেওঁক কাৰ্যালয়ৰ পৰা উঠাই লৈ গৈছিল আৰু যোৰহাট আই এছ বি টিৰ আৰক্ষী চকীৰ কেইজনমান আৰক্ষীয়ে আহি কাৰ্যালয়ৰ পৰা যুৱকজনক লৈ গৈছিল বুলি অভিযোগ উত্থাপন কৰা হৈছে অভিযোগ উত্থাপন কৰিছে পৰিয়ালবৰ্গই আৰু উপযুপৰি শাৰীৰিক নিৰ্যাতন চলোৱাৰ পিছত শাৰীৰিক তেওঁক নিৰ্যাতন চলাইছে বুলি অভিযোগ কৰিছে পৰিয়ালবৰ্গে যিহেতু তেওঁক লৈ গৈছিল আৰক্ষী থানালৈ আৰু তাৰপিছতে যুৱকজনক অতি উপযুপৰি অত্যাচাৰ কৰিছে বুলি অভিযোগ কৰিছে পৰিয়ালবৰ্গই আৰু তাৰপিছতে উপযুপৰি শাৰীৰিক নিৰ্যাতন চলোৱাৰ পিছতে বুধবাৰে ঘৰলৈ যাব দিছে গৌতম লিখক নামৰ এই যুৱকজনক বুলি জনাইছে পৰিয়ালবৰ্গই জনাইছে আৰু যোৰহাটৰ আই এছ বি টি আৰক্ষীৰ বিৰুদ্ধে উত্থাপিত হৈছে ভয়ংকৰ অভিযোগ উত্থাপন কৰা হৈছে তদন্তৰ নামত নিৰীহ লোকজনক অভিযুক্ত সজাই অত্যাচাৰ চলোৱাৰ কাৰণে এতিয়া পৰিয়ালবৰ্গ সৰব হৈ পৰিছে তেওঁলোকে দাবী কৰিছে যে কোনো ধৰণৰ তদন্ত হোৱা নাছিল তদন্ত নোহোৱাকৈ তেওঁৰ ওপৰত শাৰীৰিক অত্যাচাৰ চলাইছে একাংশ আৰক্ষীয়ে অত্যাচাৰ চলাইছে বুলি তেওঁ পৰিয়ালবৰ্গ
নোহোৱাকৈ অভিযোগ কৰিছে আৰু তাৰ পিছত এটা পৰিয়ালবৰ্গ খৰাব হৈ পৰিছে তদন্ত নোহোৱাকৈ বা বিনা কাৰণত তেওঁক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে বুলি অভিযোগ কৰিছে পৰিয়ালবৰ্গই পৰিয়ালবৰ্গই যেটো মন্তব্য কৰিছে যে কোনো ধৰণৰ তেওঁ দুখ কৰা নাই বা ঘৰত থকা সময়কণতে তেওঁ চুৰি কৰিছে বুলি আৰক্ষীয়ে অতি ভয়ংকৰভাৱে প্ৰহাৰ কৰিছে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে যুৱকজনক তেওঁ নিৰ্দোষী বুলি বাৰে বাৰে দাবী কৰিছে পৰিয়ালবৰ্গই কোনো ধৰণৰ তেওঁ দুখ নকৰাকৈ বা চুৰি কাণ্ডৰ লগত জড়িত নোহোৱাকৈ তেওঁক অতি নিঃসংসভাৱে প্ৰহাৰ কৰিছে আৰু শাৰীৰিক নিৰ্যাতন চলোৱাৰ পিছত শাৰীৰিক নিৰ্যাতন চলাইছে বুলি অভিযোগ কৰিছে পৰিয়ালবৰ্গই আৰু তাৰ পিছতে যুৱকজনক বুধবাৰে ঘৰত থৈ গৈছে বুলি জনাইছে যে প্ৰহাৰ কৰাৰ পিছতে ঘৰত বুধবাৰে থৈ গৈছে বুলি পৰিয়ালবৰ্গই অভিযোগ কৰিছে এই মুহূৰ্তত জনাইছোঁ পশুধন চুৰিৰ সন্দৰ্ভত সন্দেহত যুৱকজনৰ সৈতে ভয়ংকৰ কাণ্ড সংঘটিত হৈছে আৰু যোৰহাটৰ একাংশ স্মাৰ্ট আৰক্ষীৰ বৰ্বৰতাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালবৰ্গই এতিয়া ন্যায় বিচাৰিছে পৰিয়ালবৰ্গই নকৰে মই এটা কথাই উদাহৰণস্বৰূপে তেওঁ ক'বলৈ ওলাইছোঁ কি যে তেওঁ যেতিয়া বেংক কোৰ্ট কাছাৰী কিবা এটা কাম কৰিবলগীয়া হয় সেই সাধাৰণ কামটো তেওঁ কৰিব নোৱাৰে মই ইয়াৰ পৰা যাওঁ অফিচত তেওঁক ফোন কৰোঁ তললৈ আহা অমুকটো কাম কৰিব লাগে বুলি কৈ স্কুটি লাৰ্ণাৰখনো মই এপ্লাই কৰি দিবগৈ লাগে অফিচৰ মানুহে কয় তই কেলৈ কৰিব ন যিজন পায়েং বুলি আছে তাত চিকিউৰিটি সেইজনে কয় বাইদেউ আপুনি আহিলে কাম কৰিব আহিছে যে কিবা ন তাৰপিছত তেওঁ ইমান ডাঙৰ অকল্পনীয় অবাস্তৱ ঘটনা এটা কৰিব বুলি আমি ভাবিবই নোৱাৰোঁ কেতিয়াও ক'ৰবাত যদি দাগি আছে তেওঁলোকে আমাক দেখাওক যে গৌতম লিখকৰ নামত অমুক বছৰ আগতে ইমান বছৰ আগতে এফ আই আৰ আছে এয়া চাওক তেতিয়া আমি অন্ত খুলি চবেই এৰি দিম হাঁহি হাঁহি যে হয় গৌতম লিখক দোষী লৈ যাওক আপোনালোকে শাস্তি দিয়ক তাত প্ৰতিবাদ কৰিবলগীয়া একো নাই কিন্তু একো প্ৰমাণ নোহোৱাকৈ বাইলুং সুকন্যা বাইলুং সেইগৰাকী এগৰাকী মৰেল পুলিচ সাধাৰণ কথাত ক'বলৈ গ'লে মৰেল পুলিচ যাক কয় আৰু তেওঁ যিটো কথা ক'লে যে তিনিটা বজাত সি ঘূৰি ফুৰিছে হেনো দুজন মানুহলৈ তেতিয়া আমি কৈছিলোঁ যে সেইটো প্ৰমাণ চি চি টিভি ফুটেজ আমাক দেখুৱাওঁ যে যিটো তিনিটা বজাত তেওঁ ঘূৰি ফুৰা বুলি কৈছে তেওঁ আহি চাৰে বাৰটা বজাত শুলে মোৰ লগত শুই আছে ল'ৰাৰ লগত শুই আছে এতিয়া সেই প্ৰমাণটো মই ফটো মাৰি থ'লেহে সফল হয় যে এইটো মোৰ লগত আমাৰ লগত শুই আছে পৰিয়ালৰ লগত সেইটো যেতিয়া তেওঁক ৰাতি নে পিছত ইয়াৰ পৰা আই এছ বি টি থানাৰ পৰা পুলিব থানালৈ লৈ গৈছে তেওঁ বাৰে বাৰে কৈছে যে আপুনি মোক মিছা অপবাদত ধৰি আনিছে আপোনালোকে মোক মোৰ ল'ৰাটো কাইলৈ প্ৰথম স্কুল আছে এডমিশ্যন দিলোঁ তাক তাৰ ভৱিষ্যতটো চিন্তা আপোনাৰ কথা আপোনালোকে এইটো মানুহ হয় তোৰ ঘণ্টা অশ্লীল শব্দ তোৰ পৰিয়াল বাদ দে আৰু গ'ল এনেকৈ কৈছে তেওঁলোকে গ'ল সেয়া তাৰপিছতে তেওঁলোকৰ ষ্টাফৰ পৰা মোক এটা কথা জনাইছে তেওঁলোকৰ ষ্টাফৰ পৰা আৰু এটা কথা মোক কৈছে যে ইমানখিনি যে চুৰি হৈ আছে তেওঁলোকে কোনো এটা প্ৰমাণ সহকাৰে তেওঁলোকৰ ওপৰত দিব পৰা নাই তেওঁলোকৰ ষ্টাফৰ পৰা মোক কৈছে দুবাৰ কৈছে সেইটো কথা কৈছে কি বোলো কি হ'ল আপোনালোকৰ এনেই মিছা অপবাদ ধৰি আনিছে নহয় বোলে কিবা এটাতো প্ৰমাণ দিব লাগিব ওপৰত তাৰমানে ইহঁতক মানে কামুৰি আছে যে ইমান চুৰ হ'ল একো কেলে তদন্তত কোনো এটা সন্ধান উলিয়াব পৰা নাই গতিকে জাক তাক উঠাই নি পেলাই তেওঁলোকে এইটো কাম কৰিছে বুলি তেহেঁতৰ ষ্টাফৰ মানুহে কৈছে মোৰ ওচৰত গতিকে অতি সোনকালে সুকন্যা বাইলুঙক আমি অসম চৰকাৰে কিবা এটা শাস্তি দিয়াটো বিচাৰোঁ নহ'লে আমি আৰু অনাগত আহি থকা দিনত বহুত ডাঙৰ পদক্ষেপ আমি হাতত ল'ম বুলি কথা দিলোঁ